Hello students, welcome back my YouTube channel Mintu Gogoi online mathematics classes. Aji moi tumalukok 2020 general science HSLC matric exam or paper khon share koribole ulaisu. Paper khon share kora agote ji hokol notun ase teloke mur channel to please subscribe koriloi ar ji hokol eteloke mur channel to sai ase telukok antor ba hiya bara morom aro antorik khubeshya gyapon korilu. 2020 general science of paper khon or pora ebar pre final exam or bahut question aise maths paper khonor pao aise to gotike akha koru ebar 2022 exam ot iar pa kichu question ahibo pare 20% question iar pao ahibo pare ekhane moi bhabisu ei question paper khon share koru aro ইয়াৰ পৰা যাতে তোমালোকে ইয়াৰ পৰা চাব পাৰা যাৰ কোৱেশ্যন পেপাৰ এতিয়ালৈকে পোৱা নাই পাবলৈ সক্ষম হোৱা নাই তেওঁলোকে এই কোৱেশ্যন পেপাৰখন ইয়াৰ পৰা চাই পেলাই তোমালোকে কিতাপ বহি টিক কৰি পেলাই তোমালোকে ইয়াৰ পৰা পঢ়িব পাৰিবা আৰু উত্তৰখিনি চাই উলিয়াই লৈ পেলাই বা গাইডৰ পৰা হ'লেও চাই পেলাই তোমালোকে এইবাৰ পৰীক্ষাত ভালদৰে লিখিব বুলি আশা ৰাখিলোঁ এতিয়া ভিডিঅ'টো আৰম্ভ কৰো আহা 2020 জেনেৰেল ছায়েন্সৰ ফুল মাৰ্ক 90 আছে পাস মাৰ্ক 27 টাইম 3 আৱাৰ্ছ এডো ছেকশ্যন এ চুজ দ্য কাৰেক্ট অপচন থকা কোৱেশ্যন আছে তলৰ প্ৰতিটো প্ৰশ্নৰ চাৰিটাকৈ উত্তৰ দিয়া আছে চাৰিটা উত্তৰৰ ভিতৰত মাত্ৰ এটাই শুদ্ধ উত্তৰটো বাছি লোৱা প্ৰশ্ন ইয়াত দিয়া আছে
ভিডিওটো শেষলৈকে চোৱাৰ কাৰণে অশেষ ধন্যবাদ। আশা কৰোঁ নতুন এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ ইমানতে।